বেলেগ একো নাই, তেওঁৰ ৱাইফে কালি মিচিং এণ্ট্ৰি এটা দিছিলে ৰহা থানাত, তো সেই সংক্ৰান্ত আমি ইনকোৱাৰী কৰিছিলোঁ, গম পালোঁ তেওঁ ইয়াতে লামডিঙত পোৱা হৈছে, সেইকাৰণে তেওঁক নিব আহিছোঁ। মানুহজনৰ নাম কোৱা ক'ত থাকে তেওঁ? তেওঁৰ ঘৰ আছিলে ৰহাত হয়, তেওঁৰ নাম তাপস মেধি। এই ঘটনাৰ তদন্ত কৰি মানে কিবা তদন্ত নাই তেনেকুৱাতো একো পোৱা নাই, এতিয়া মানুহজনক লগ পালেহে গম পাম তেওঁ কিয় আহিছিলে। তেওঁ বৰ্তমান হস্পিটেলত আছে, ৰাতি তেওঁৰ গাড়ীখন ছাইডত মানে। তেওঁ কিহৰ কৰ্মৰত? তেওঁৰ টেট টিচাৰ হয়। ৰাতিপুৱা আমি এটা সংবাদ পাওঁ যে এজন ব্যক্তি অলপ শাৰীৰিকভাৱে অসুস্থ অৱস্থাত আমাৰ যিটো লামডিং সংৰক্ষিত বনাঞ্চল তাৰে এষ্টাৰ্নিঙৰ ওচৰতে এখন দলঙৰ সমীপত তেখেতক দেখা গৈছে। লগে লগে আমাৰ আৰক্ষীৰ দল উক্ত স্থানত উপস্থিত হয় আৰু উক্ত ব্যক্তিজনক আনি লামডিং হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু তেওঁৰ চিকিৎসা চলি আছে। তেওঁৰ নামটো আমি তাপসজ্যোতি মেধি বুলি জানিব পাৰিছোঁ আৰু তেওঁৰ এখন বাহন আমি পাইছোঁ। এই বাহনখন A02J7103 চেণ্ট্ৰো বাহন হয়। এই বাহনখন আমি ঠিক ওলোটা ফালৰ পৰা মানে ওলোটা লেনত আহি দুৰ্ঘটনাগ্ৰস্ত হোৱা মতে পাইছোঁ। গাড়ীখনো আমি উদ্ধাৰ কৰিছোঁ আৰু বাকীখিনি সবিশেষ তেওঁ ভালদৰে সুস্থ হোৱাৰ পাছতে জানিব পৰা যাব তেওঁৰ লগত কি সংঘটিত হৈছিল। তেওঁৰ ঘৰ আমি যিখিনি কাগজ তাতে পাইছোঁ, পান কাৰ্ড আৰু ড্ৰাইভিং লাইচেন্স, আৰু ইতিমধ্যে আমি যিখিনি সংবাদ পাবলৈ সক্ষম হৈছোঁ তাৰ ভিত্তিত তেওঁৰ ঘৰ আমি ফুলগুৰি বুলি জানিব পাৰিছোঁ, ৰহা থানাৰ অধীনত। মইতো যেতিয়া 6:30 বজাত ফুলগুৰিৰ পৰা ঘৰৰ পৰা ওলাইছে নিজৰ ঘৰৰ পৰা, তাৰপিছত গৈ যেতিয়া বাইপাছ পাইছে মানে বৰঘাট বাইপাছ পাইছে 7:15 হৈছে, তেতিয়া ফোন কৰোঁতে তেনেকৈ বুলি ক'লে 7:15 যদি বৰঘাট বাইপাছ পায় আমাৰ মানে মাৰ ঘৰ পাওঁতে খুব বেছি 10 মিনিট সময় লাগে। যেতিয়ালৈকে 10 মিনিট সময় পাৰ হৈ গ'ল, বেছি 15-20 মিনিটমান সময় হৈ গৈছে, তাৰপিছত মই আকৌ ফোন কৰিছোঁ, তেখেতে মানে তেতিয়া কৈছে যে মৰিকলং পাইছোঁ। তেতিয়া মই কৈছোঁ বৰঘাটৰ পৰা আমাৰ ঘৰলৈ অৰ্জুনতল হৈ পেলাই সোমাই যায়, কিন্তু তেওঁ আহিছে এফালে মৰিকলং হৈ। মই তেতিয়া কৈছোঁ যে টাউন হৈ আহিছে নেকি, বোলে নাই অহা টাউন হৈ। তাৰপিছত কেনেকৈ মৰিকলং পালেগৈ, কিবা কিনিব লগা আছে নেকি, সেইবিলাক কৈ থাকোঁতে তেওঁ মানে এবাৰ কয় এইটো চিভিল গেট পাইছোঁ, এবাৰ কয় খেনচোৱা গেট পাইছোঁ। তাৰপিছৰ পৰা 8:12 মোৰ লগত কণ্টেক্ট আছিলে, কিন্তু তাৰপিছত আকৌ ফোনটো কৰোঁতেও ৰিং হৈ আছে। কি নাম তোমাৰ? তাপসজ্যোতি মেধি। কি কৰে? টিচাৰ হয়, শিক্ষক হয়। আৰু মানে আপোনাৰ কি খণ্ড? এতিয়াতো মই একো গম পোৱা নাই, এতিয়া তেওঁতো আজিলৈকে তেনেকুৱা কোনো আৰু বোলে নিচা কৰে সেইটোও নহয়, আজিলৈকে তেওঁ একোৱে একদম পুৰা নৰ্মেল, একো মানে হেৰি নকয়, নিচা যেতিয়া তেওঁ কামেশ্বৰ বৰঠাকুৰ MP কামপুৰ। থেংক ইউ। স্কডেমি এন অনলাইন লাৰ্নিং এপ, এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, JEE, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।